নমস্কাৰ ৰাইজ প্ৰায় তেৰটা দিনৰ পাছত এয়া ভিডিঅ' আগবঢ়াইছোঁ জুবিনদা নোহোৱা হোৱা দিন ধৰি আজিলৈকে ভিডিঅ' এটা দিব সাহস হোৱা নাই প্ৰথম সময়খিনিততো ভিডিঅ'ৰ কথা ভাবিব পৰাও শক্তি নাছিল কিন্তু তেওঁৰ কিছুমান স্মৃতি ৰাখি থৈছিলোঁ যে কেতিয়াবা চাম মোবাইলত হেৰাই গ'লেও ইউটিউবত ৰাখি থ'লে হয়তো চাব পাৰিম মই কোনো ডাঙৰ ইউটিউবাৰো নহয় কিন্তু ভিডিঅ' বনাই ভাল পাওঁ ভিডিঅ' দিছোঁ যেতিয়া তেওঁৰো ভিডিঅ' কিছুমান ৰাখি থৈছোঁ আৰু এয়া আজি মাৰ দৰ্শন কৰিবৰ কাৰণে অষ্টমীৰ দিনা আহিলোঁ চাৰিওফালে কেৱল তেওঁৰেই ফটো তেওঁৰে ফটো এয়া খোৱা বোৱাও কৰি ল'লোঁ আচলতে মনটো সেমেকা আমাৰ যিমান আছিল ভাবিছিলোঁ পূজালৈ গ'লে অকণমান ভাল লাগিব কিন্তু তাতোতকৈ বেছি বেয়া লাগিল পূজালৈ গৈ ইমান সেৰেঙা পূজা আমি অসমবাসীয়ে আৰু আমাৰ টংলাত ইমান সেৰেঙা পূজা দেখা নাছিলোঁ আচলতে গোটেই অসমখনতে ইমান সেমেকা হৈ আছিল পূজা চোৱাতকৈ বেছি অৱশ্যে আমি ইফালৰ পৰা সিফাললৈ গৈ বজাৰ কৰিলোঁ এইয়ে পিঅ' কিবাকিবি ল'লে তাৰপিছত আমি মাত্ৰ দুখন থানলৈ গ'লোঁ আৰু মা আশীষ ল'লোঁ আৰু বিচাৰিলোঁ যে জুবিন গাৰ্গৰ আত্মাই শান্তি পাওক জুবিন গাৰ্গক ন্যায় দিয়ক ন্যায় পাওক সেয়াই আমি বিচাৰিলোঁ আৰু ভৱিষ্যতে তেওঁ আমাৰ অসমলৈ আকৌ ঘূৰি আহক সেয়াই কামনা কৰিলোঁ আৰু ঘৰলৈ বুলি উভতিলোঁ এইবাৰলৈ পূজা ইমানেই